ইয়াৰ কেইজন স্পট হ'ল স্পটটো এনেকৈ নাই এটা চিৰিয়াছ মানে এজনহে বেছি সংকট জনক আছে বাকী দুজন আলপ মানে আঘাতপ্ৰাপ্ত হৈছে হেভিয়াৰ আৰু এটা কলেজ প্ৰেৰণ কৰা হ'ল এইটো চিলাবতা মানে মেডিকেল আছিলে চিলাবতা লৈ গৈ আছিলে আহি নিজে আহি গাড়ী গছত উঠিলে এনে মানুহ মৰিছে নেকি মানুহ মৰিছে মানুহ এটা মৰিছে এটা জখম হৈ আছে তাৰ পৰা জখম হৈছে এইবোৰ ক'ত নিয়া হ'ল